friends, welcome back to my channel again. So আজি মোৰ ওচৰত আছে এটা গুগলৰ পিক্সেল ডিভাইচ, ঠিক আছে, গুগল পিক্সেল 6। তো এইটো আজি আনবক্সিং অলৰেডি মই কৰিলোঁ। তো ইয়াত কি কি বস্তু আহিছে, কেনেকুৱা হয় বস্তুটো, প্ৰডাক্টটো অলপ আজি ৰিভিউ কৰিম আৰু টেকনিকেল যোনখিনি স্পেচিফিকেশ্যন আছে তো সেইখিনি চাম। ফ্লিপকাৰ্টৰ বিগ বিলিয়ন ডেজ চলি আছিলে, তো সেইটো মই তেতিয়া পাৰচেছ কৰিলোঁ অলপ দিন ইউজ কৰিবৰ কাৰণে। তো মেইন ৰিজনটো হৈছে মই পাৰচেছ কৰাৰ ফৰ কেমেৰা কোৱালিটি। তো এটা সৰু কম্পেক্ট বক্সত আহিছে আৰু এইটো নৰ্মেল চাইজটো হৈছে মোৰ ৰিয়েলমি ফোনটোতকৈও সৰু, কাৰণ আজিকালি নেচাৰ ফ্ৰেণ্ডলি বনাইছে বস্তুবিলাক। তো সেইটো কাৰণে সৰুকৈ নি আছে। আৰু ডিভাইচটো অলৰেডি মই ইউজ কৰা নাই, আপোনালোকক দেখাবৰ কাৰণে ৰাখি থৈছোঁ। তো এইটো হৈছে কম্পেক্ট ডিভাইচ, বহুত এটা হেণ্ডি ডিভাইচ হয়, হাতত ধুনীয়াকৈ ফিট হৈ যায় আৰু ওৱান হেণ্ড অপাৰেশ্যন কৰিব পাৰি, এখন হাতে অপাৰেশ্যন কৰিব পাৰি। আৰু ইয়াত এইটো হৈছে কেমেৰা গ্ৰিলটো, যিটো হৈছে ইউনিক। মোৰ ওচৰত এইটো যোনটো চাৰ্কুল কালাৰ হয়, চাৰ্কুল কালাৰটো মই আনিছোঁ আৰু বহুত ধুনীয়া হয়, মানে যোনটো ডিজাইনটো হয়, ডিজাইনটো এটা ইউনিক ডিজাইন হয়। তো ফোনটো আমি অন কৰি লৈছোঁ এতিয়া। তো ইয়াত গুগলৰ হয়, যোনটো চিপছ আহে ভিতৰত সেইটো গুগল টেন্সৰ চিপছ হয়। আৰু এতিয়া আমি চাই লওঁ ফোনটো অন হয় মানে বক্সৰ ভিতৰত কি কি আছে, কাৰণ আজিকালি কম্পেক্ট হৈ গৈ আছে। তো বহুত কম এচেচৰিজ বস্তু বক্সৰ ভিতৰত আহে। তো বক্সৰ ভিতৰত মেইনলি আমি দেখিবলৈ পাই আছোঁ এইটো এটা OTG এডাপ্টৰ, যোনটোত আমি পেন ড্ৰাইভ ইনষ্টল কৰিব পাৰোঁ। তো এইটো এটা ভাল কথা দিছে, কিন্তু ইয়াত বক্সত চাৰ্জাৰটো মিচিং আছে। তো ইয়াত আছে এইটো এটা অলপ ইউনিকেলি ডিজাইন এটা চিম কাৰ্ড শ্লট কি দিছে। তাৰপিছতে ভিতৰত চাগে অলপ সৰু হয় এইবিলাক ডকুমেণ্টছ কিবা কিবি আছে, কাগজ পত্ৰ। তো সেইটো চবতে থাকে, এটা এচেঞ্চিয়েল বস্তুও হয়। আৰু ইয়াত এডাল কেবুল আমি পাওঁ, যোনটোত নৰ্মেলি টাইপ A to C থাকে, ইয়াত কিন্তু বথ লাইক আইফোন যোনটো C to C কেবুলে আমি ইয়াত পাইছোঁ। ইমানেই বস্তু আছে ভিতৰত, তো ইয়াত বেছি বস্তু নাই ইয়াত দেখাবলগীয়া। এটা কম্পেক্ট ডিভাইচ হয়। তো অলৰেডি ফোনটো বুটিং হৈ গৈছে, তো বুটিংটো স্পীডে আছে। আৰু ইয়াত যিটো আছে বস্তু, ফিংগাৰপ্ৰিণ্ট চেঞ্চৰ আছে, ফেচ চেঞ্চৰ নাই ইয়াত। তো ফিংগাৰপ্ৰিণ্ট চেঞ্চৰত প্ৰথম আমি আনলক কৰিবলৈ ট্ৰাই কৰিম। নতুন ডিভাইচ হয়, মই তেনেকৈ ইউজ কৰাই নাই। এতিয়া ফিংগাৰপ্ৰিণ্ট চেঞ্চৰটো আমি টেষ্ট কৰিছোঁ। বহুতে কমপ্লেইন কৰিছে যে ফিংগাৰপ্ৰিণ্টৰ যোনটো স্পীড হয় সেইটো শ্ল' বুলি। মই অলৰেডি টেম্পাৰ্ড গ্লাছ লগাইছোঁ ইয়াত, হ'লেও গৰিলা গ্লাছ 3 প্ৰটেকশ্যন আছে। তো লগালগ কাম কৰিছে, ইনষ্টেণ্ট হয়। ফিংগাৰপ্ৰিণ্টটো স্পীড আছে, ইনষ্টেণ্ট হয়, লগে লগে কাম কৰিছে। কিন্তু মোৰ ৰিয়েলমিটোতকৈ অলপ শ্ল' হয়, কিন্তু প্ৰব্লেম নাই। ইয়াত মেইনলি মই কিনিছোঁ কেমেৰাৰ কাৰণে। ইয়াত বেক চাইডত আপোনালোকে কেমেৰা দেখিবলৈ পাইছে চাগে। এইটো দুটা কেমেৰা আছে, এটা 12.2 MP আৰু ইটো হৈছে অনলি ৱাইড এংগুল লেন্স, যিটো হয় সেইটো আপোনাৰ 12 মেগাপিক্সেল। তো সেই দুটাই আছে। আৰু ইয়াত এটা LED ফ্লেছ লাইট আছে। ওপৰৰ ফালে চাবলৈ গ'লে আমি পাওঁ নইজ কেঞ্চেলেশ্যন মাইক এটা পাওঁ। তাৰপিছতে যোনটো চেল্ফি কেম হয় সেইটো 8 মেগাপিক্সেল হয়, যোনটো আপোনাৰ স্ক্ৰীনৰ মাজত আছে, পাঞ্চ হ'ল হয়। আৰু এইটো চাইজত চাবলৈ গ'লে, তো আপোনালোকে দেখিব পাইছে নাই নাজানো, কাৰণ মই ৰাতি অলপ শ্বুট কৰিবলগীয়া হৈছে আৰু মোৰ তেনেকৈ মানে আনবক্সিং ছেটআপো নাই। তো মই এটা মিনিমাম কিবা এটা যোগাৰ কৰি কৰিছোঁ। ইয়াত আপোনাৰ টাইপ C পৰ্ট যিটো হয় USB-ৰ চাৰ্জিঙৰ কাৰণে সেইটো আছে, আৰু ডুৱেল স্পীকাৰ পৰ্ট আছে, আৰু সিমানেই আছে, এইকেইটা বস্তুৱেই আছে ইয়াত। আৰু এই ছাইডটো আপোনাৰ আছে চিম কাৰ্ড ট্ৰে আছে। চিম কাৰ্ড ট্ৰেখন এটা নেন' চিম লাগে ইয়াত, ডুৱেল চিম নহয়, কিন্তু চিম থাকিলে ডুৱেল চিম হিচাপত ইউজ কৰিব পাৰি। আৰু ইয়াত এইটো যোনটো ফ্ৰেমটো হৈছে, ফ্ৰেমটো এইটো এলুমিনিয়াম হয়, এইটো মেটেলৰ দিছে। তো মই এতিয়ালৈকে বেটেৰীৰ যোনটো বেকআপ হয়, বেটেৰী বেকআপটো বাহিৰে মই বেলেগ একো প্ৰব্লেম পোৱা নাই। বেকআপ দিয়ে, কিন্তু চাৰ্জিঙত বহুত টাইম লয়। তো ইয়াত এচেঞ্চিয়েল বস্তুখিনি ইয়াৰ পৰা এচেছ কৰিব পাৰি উইদাউট যোনকেইটা ভলিউম ৰখাৰ বটন আছে আৰু পাৱাৰ বটন আছে, সেইকেইটা ইউজ নকৰাকৈ এচেঞ্চিয়েল এইখিনি বস্তু যিখিনি হয় সেইখিনি এচেছ কৰিব পাৰি। যেনেকৈ আপোনাৰ ভলিউম আপ হৈ গ'ল, ভলিউম ডাউন হ'ল, ব্ৰাইটনেছ কমোৱা, ব্ৰাইটনেছ বঢ়োৱা, তো সেইখিনি গোটেইখিনি লক স্ক্ৰীন, এইখিনি গোটেইখিনি ইয়াৰ পৰাই এচেছ কৰিব পাৰি। তো ইয়াত মেইন পইণ্টটো হৈ গ'ল কেমেৰা। তথাপি ইয়াত ইনবক্স যোনটো এণ্ড্ৰইড 13 হিচাপত আহিছে, আৰু গুগলে কৈছে যে 3 বছৰৰ এণ্ড্ৰইড আপডেট আৰু 5 বছৰৰ ছিকিউৰিটি আপডেট
ইয়াত লগতে পাব। আৰু মই ইয়াত ইনবক্স পাইছোঁ এণ্ড্ৰইড 13 পাইছোঁ। এণ্ড্ৰইড 13 অলৰেডি বক্সতে আহিছে, আপোনালোকে এইটো চাব পাৰে। এইটো এণ্ড্ৰইড 13 হয়। তো এইটো হিচাপত মই 13, 14, 15, 16 তিনি বছৰলৈকে মই এণ্ড্ৰইডত আপডেট পাই থাকিম। তো এইটো এটা বহুত ভাল কথা। আৰু ছিকিউৰিটি আপডেট পাম। আৰু যোনটো ইয়াত ছিষ্টেম আছে, ইয়াত কৈছে যে বহুতে 60 হাৰ্টজ ডিছপ্লেৰ কাৰণে মানে অলপ প্ৰব্লেম হয় বুলি। হয় 60 হাৰ্টজ, কিন্তু মই তেনেকৈ ইমান ইউজে নকৰোঁ। আৰু ফোনটো অপ্টিমাইজ এনেকৈ কৰা হৈছে, হাৰ্টজটো কিমান হৈছে ইমান গমেই পোৱা নাযায়। মানে যোনে 120 হাৰ্টজৰ পৰা শ্বিফ্ট কৰিছে তেওঁলোকৰ কাৰণে আমাৰ প্ৰব্লেম হ'ব পাৰে। কিন্তু নৰ্মেলি মোৰ ৰিয়েলমি যোনটো ডিভাইচ আছে, মই সেইটোতো 120 হাৰ্টজত নাৰাখোৱে, বেটেৰী কনজামশ্যনটো বেছি হ'ব বুলি। তো নৰ্মেলি মই 60 হাৰ্টজতে ৰাখোঁ, সেইকাৰণে মোৰ ইমান প্ৰব্লেম হোৱা নাই। আৰু এইখিনি হৈছে বেছিক যোনখিনি নিডছ আছে, এপছ আছে। এক্সেছ এপ একো নাই ইয়াত। তো এইখিনি মিনিমাম এপছখিনি আছে। তো ইয়াত আমি কিছুমান ফটো ক্লিক কৰিছিলোঁ, ফটো ডিপাৰ্টমেণ্টটো পিছত ভালকৈ দেখাম, ইয়াত ইমান ধৰিব নোৱাৰি। কেমেৰাটো আমি ৰিয়েল লাইফত টেষ্ট কৰিম এইটো ভিডিঅ'তে। আৰু তেতিয়া আপোনালোকে কেমেৰা বস্তুটো কোৱালিটিটো আপোনালোকে গম পাব। বাকী হিটিং ইছ্যু এতিয়ালৈকে নাই। কেমেৰা ইউজ কৰিছোঁ যদিও মোৰ হিটিং ইছ্যু একো পোৱা নাই। বহুত ষ্টেবল হয় কেমেৰাটো। কেমেৰাটো টোটেলি মই বেলেগ নহয় একচুৱেলি, ইয়াতে মই গোটেইখিনি ডিটেইলছটো দি দিম। তো এইটোৱে হৈছে, বডিটো বহুত ধুনীয়া হয় আৰু এখন হাতে ইউজ কৰিব পাৰি, কম্পেক্ট হয়, বহুত বেছি ডাঙৰ নহয় ডিভাইচটো। তো হেণ্ডি হয় বস্তু। আৰু কিন্তু প্ৰব্লেমটো হ'ল কি, এইটো গ্লাছ বেক নহয়, দেখাত গ্লাছ বেক নিচিনা লাগিছে। আৰু এটা কথা মন কৰিব, এই কালাৰটো যোনটো হয় এইটো চাৰ্কুল ব্লেক হয়, আৰু এইটো এটা অলপ লাইট টাইপৰ গ্ৰে কালাৰ হয়। তো তাত বেলেগ বেলেগ নাম আছে কালাৰবিলাকৰ। ইয়াত গুগলৰ এটা লগো আছে, এইটো দেখিব পাৰিছে। তো গুগলৰ এইটো লগো। আৰু ইয়াত কি হয়, গ্লাছ পেনেল নিদিয়াৰ কাৰণে ইয়াত ইনষ্টেণ্ট ডাইৰেক্ট এইবিলাক থাম্বপ্ৰিণ্টবিলাক বহি গৈছে। আৰু বাকী চব প্ৰব্লেম নাই। বেছিদিন হোৱা নাই, তো মোৰ অলৰেডি চলাবলৈ বাকী আছে বহুত। তো ইয়াত ডেফিনেটলি এটা কেছৰ প্ৰয়োজন হয়। তো মই এটা কেছো বাই কৰিছোঁ। মই স্পাইগনৰ এটা কেছ লৈছিলোঁ। এইটো অলপ লেতেৰা হৈ গৈছে। তো এইটো স্পাইগনৰ এটা কেছ হয়। আৰু ইয়াত কাৰ্বন ফাইবাৰ ট্ৰিটমেণ্ট আছে। স্পাইজেন এটা বাহিৰৰ হয় কোম্পানী। তো এইটো গুগল পিক্সেলৰ কাৰণে এইবিলাক বনায়। তো ইয়াৰ ভিডিঅ' পিছৰখিনিত মই আপোনালোকক কেমেৰাটো কোৱালিটি কেনেকুৱা হয় সেইটো কণ্টিনিউ কৰি দেখাই দিম। চ' লেটছ গ'। মই অলপ আউটডোৰত ওলাই গৈ ফটোশ্বুট কৰিলোঁ। এইটো হৈছে ৱাইড এংগল, আৰু ৰাইটত হৈছে এইটো নৰ্মেল কেমেৰা, বহুত ধুনীয়া। আৰু এইটো হৈ গৈছে নৰ্মেল কেমেৰা ফটো হয়। কালাৰখিনি একদম নেচাৰেল আহিছে, আৰু ছাইডকেইটা যিকেইটা অলপ ৰেডিছ টাইপ আহিছে। আৰু এইটো হৈ গৈছে ৱাইড এংগল। ৱাইড এংগলটোত কিন্তু ইমান ডিফাৰেঞ্চ পোৱা নাযায় মেইন লেন্সতকৈ। চ' ডেটছ এ গুড থিং। আৰু কেমেৰাটো বহুত ৰিলায়েবল হয়। আৰু নৰ্মেলি 2x জুমত তোলা এখন ফটো হয়। 2x জুমতো বহুত ক্লেৰিটি আছে বস্তুটোত, নইজ নাই ইমান এটা। আৰু ইয়াত মই নেক্সট মেক্ৰ'শ্বট ট্ৰাই কৰিছিলোঁ। চ' বহুত ডিচেণ্ট আহিছে, যোনটো মেক্ৰ'শ্বট হয়, বহুত মজা আহিছে। কালাৰটো মজা আছে। তো গ্ৰেডিং কৰাৰ প্ৰয়োজন নাই। আৰু এইটোতে ডাইৰেক্ট ছানলাইট লৈ কিনে কৰিছিলোঁ। এইটো ইভিনিঙৰ ছানলাইট হয়। তো বহুত ধুনীয়া আহিছিলে। আফটাৰ কালাৰ গ্ৰেডিং এণ্ড এডিটিং এনেকুৱা টাইপৰ ফটো আহে। তো এইখিনি ফটো আপোনালোকে মোৰ ইনষ্টাগ্ৰামত পাই যাব। চ' ব্ৰিলিয়েণ্ট পিকচাৰ কোৱালিটি। তো পিকচাৰ ডিপাৰ্টমেণ্টটো বহুত ভাল হয়, আৰু মিড ৰেঞ্জত বহুত ধুনীয়া ফটো উঠে। তো লেটছ কাম টু ভিডিঅ'। এইটো মই 180p 60 fps এটা ভিডিঅ' ৰেকৰ্ড কৰিছিলোঁ। তো আউটডোৰত অলপ আমি পাৰ্কত ওলাই গ'লোঁ। এইটো যোনটো ষ্টেবিলাইজেশ্যন আছে, EIS ষ্টেবিলাইজেশ্যন অফ আছে। তো সেইটো কাৰণে ফুটেজটো অলপ চেকি আহিছে। এইটো ফ'কাছ চেক কৰিছিলোঁ, ইমিডিয়েট ফ'কাছ ৰেছপন্স, ধুনীয়াকৈ ফুলটোত চব ফ'কাছ লগালগ লৈছে। তো বহুত মানে এটা স্মুথ হয় ভিডিঅ'ৰ যোনটো প্ৰচেছিং হয়। EIS তেতিয়াও মোৰ অফ আছিলে তাত। তো মই এটা এটা ফুটেজ ল'বলৈ ট্ৰাই কৰিছিলোঁ। এইটো ৱাইড এংগল হয়, ডিফাৰেঞ্চ গম পোৱা নাযায়। ৱাইড এংগলৰ পৰা এতিয়া মই শ্বিফ্ট কৰিছোঁ মেইন লেন্সত, ধুনীয়াকৈ প্ৰচেছিং হৈ গৈছে। কিন্তু চেকি এইটো কাৰণে হৈছে, মানে মই EIS অন কৰা নাই, অফ কৰি কিনে মই শ্বুটটো কৰিছোঁ। চ' ডেট এইটো চাওক, কালাৰটো কি মজা আহিছে, নেচাৰেল হয়, বহুত বুষ্টেডো নহয় কালাৰটো। চ' নৰ্মেল কালাৰ আহিছে। তো নেক্সট ডে মই ঘৰত অলপ ট্ৰাই কৰিলোঁ EIS অন কৰি 180p 60 fps। আৰু এইটো স্মুথ, ফুটেজটো বহুত স্মুথ হৈছে, আৰু কালাৰটো নেচাৰেল আহিছে পূৰা, ফেডেড অহা নাই। ইয়াত এডিটিং কৰিবলৈও ন' প্ৰব্লেম, ধুনীয়াকৈ এডিট কৰিব পাৰি।
মই ইয়াত গৈছিলোঁ কিছুমান মানে ইংলিছত যিটো কয় এলিফেণ্ট এপল আৰু অসমীয়াত কয় ঔটেঙা, তো সেইটো কালেক্ট কৰিবৰ কাৰণে গৈছিলোঁ। তো তেতিয়া মই অলপ এনেই শ্বুট কৰি চালোঁ, তো আপোনালোকো মই দেখুৱাই দিছোঁ। তো ইট ইজ এ ফ্ৰেছ এলিফেণ্ট এপল টেঙা। তো ইয়াত ঢেৰ আছে, বহুত আছে ইয়াত। তো এইখিনি মই কালেক্ট কৰিবলৈ আহিলোঁ। ইমিডিয়েট ফ'কাছ লৈছে, দেখিছেনে? ইমিডিয়েট ফ'কাছ হৈছে। আৰু কোৱালিটিটো যদি মই কম্পেয়াৰ কৰোঁ, বেষ্ট অফ দি বেষ্ট বুলি মই ক'ব নোৱাৰোঁ, কাৰণ ইয়াত আইফোনত ইয়াতকৈ বহুত ষ্টেবলটো হয়, ষ্টেবল ওৱান অফ দি বেষ্ট বুলি ক'ব লাগিব। কিন্তু যোনটো গ্ৰেডিং হয়, কালাৰ গ্ৰেডিংটো আইফোনত অলপ বুষ্টেড হয়। তো এইটো EIS অন আছে। এইটো হৈছে আপোনাৰ 4K ভিডিঅ' কোৱালিটি হয় আৰু বহুত ধুনীয়া ফুটেজ হয়, আপোনালোকে চাব পাৰে। আৰু মই এইখিনিতে কৈ দিওঁ যে এই ফোনটো কাৰ কাৰণে, যোনে ফটোগ্ৰাফী আৰু ভিডিঅ'গ্ৰাফী এটা মেইন ৰেঞ্জৰ ফোন বিচাৰি আছে, তাৰ কাৰণে এইটো ফোন এটা পাৰফেক্ট ফোন হয়। কিন্তু যোনে বেছিকৈ হেভি গেমিং কৰে আৰু তেওঁলোকৰ কাৰণে নহয়, কাৰণ দুটা বস্তু একেলগতে একেবাৰে ফ্লেক্সিক লেভেলৰ ফোনতহে পোৱা যাব। চ' আজি ভিডিঅ'টো ইমানতে এণ্ডিং কৰিছোঁ। গুড বাই এণ্ড টেক কেয়াৰ।